তই কেলাটো কেলে ইমান বেছি গ তই কেলাটো ইমান নকবি, অকণমান অভদ্ৰ বুজাই কেলাটো। আৰে ভাই যিটো আছে আমাৰ সেইটোক লৈ আমি গৌৰৱ কেলে নকৰিম দে। কেলাটো প্ৰতিটো মতা মানুহে কেলা শৰীৰত ওলমি থকা এটা এটা পৰিচয় হয় ন, এটা সন্মান। কাইলৈ তোৰ সেইটো নহ'লে তোক কোনোবাই সন্মান দিব? কোনেও নিদিয়ে। প্ৰথম কথা ক'বলৈ গ'লে কেলাটো আমাৰ পৰিচয় ভাই, সেইটো কাৰণে আজি আমি কেলা চাইনাক পাছ পেলাবলৈ সক্ষম হ'লোঁ। তো যিটো আমি আছে সেইটোক লৈ আমি গৌৰৱ কৰিম, সেইটো হ'ল নাই? জ্যোতি তুমি চৰকাৰী স্কুলত পঢ়িছিলা নাই? আপুনি পঢ়িছিলে? ময়ো পঢ়িছোঁ চৰকাৰী স্কুলত সৰুতে। প্ৰথম কথা ক'বলৈ গ'লে মহা ফকটীয়া, এতিয়া অকণমান ভাল হৈছে বাৰু, আগতে মহা ফকটীয়া আছিলে। কেলা ষ্টুডেণ্টেও একো নাজানে, টিচাৰেও একো নাজানে, গাধ এখন সম্পূৰ্ণ ফাৰ্ম বুলি ক'ব লাগিব। হয় তোৰ কেলা আমাৰ এনেকুৱা মানে পেৰেণ্টছেও মানে প্ৰাইভেট স্কুললৈ পঠাবলৈ ট্ৰাই নকৰিলে, মানে ল'ৰাটো যে গেলা পঢ়ক অকণমান চোকা হওক কিবা বুলি পেৰেণ্টছেও সেইটো ট্ৰাই নকৰিলে, মানে এই ল'ৰা ভাল হ'লে এনেকো হ'ব, বেয়া হ'লে এনেকো নহ'ব, টেলেণ্ট থাকিলে মানে কেলা এনেকুৱা এদিন ভাল হ'বই, মাষ্টৰৰ লগত পঢ়োৱা ষ্টাইলৰ লগত কি কথা কেলা। তো এতিয়া চবেই ৰিয়েলাইজ কৰিছে কেলা ল'ৰাটো টেলেণ্টেড নাছিলে ক'বলৈ গ'লে। হা তাৰপিছত মানে এনেকুৱাও নাছিলে যে বোলে পইচা পাতি নাই বোলে প্ৰাইভেট স্কুলত, বোলে প্ৰাইভেট স্কুল এখন বোলে এফৰ্ড কৰিব নোৱাৰোঁ। প্ৰথম কথাটো আমি ধনীয়ে আছিলোঁ, ক'বলৈ গ'লে ৰিচ, কাৰণ কেলা চৰকাৰী চাকৰি আছে ভাই আমাক। কেলা অসমত সেইটোৱেইটো, আমাৰ অসমত যোন চৰকাৰী চাকৰি আছে কেলা সি ৰিচ আৰু, মুকেশ আম্বানী আমাৰ অসমত পাত্ৰ নাপায়। প্ৰথম কথা ক'বলৈ গ'লে ই কেলা কি ভাল কৰিলে, ই কেলা নিজৰ কেলা পুতেকক চৰকাৰী চাকৰি এটা দিব নোৱাৰিলে, তালৈ কেলা ছোৱালী নিদিয়ে আমাৰ অসমৰ মানুহে। প্ৰথম কথা ক'বলৈ গ'লে তালৈ ছোৱালী নিদিয়ে, ই কেলা একো কৰিব নোৱাৰিলে ভাল, ই কেলা নিজৰ পুতেকক চৰকাৰী চাকৰি এটা অন্তত লৈ দিব পাৰিব লাগিছে, ইমান ধনী মানুহটো হৈ পিনি। আজিকালি আগতেতো আমি কেলা বস্তাত বহি পঢ়িছিলোঁ, প্ৰথম কথা ক'বলৈ গ'লে। হাঁ আমি এতিয়া চৰকাৰে এইবোৰ লেবেল দিয়ে আমাৰ আগত লাভ নাই, আমি কেলা বস্তাত বহি পঢ়িছোঁ, সিমানটো লেবেলৰ দৰিদ্ৰতা প্ৰথম কথা অসম চৰকাৰ আমি দেখিছোঁ। হাঁ এতিয়াতো বৰ স্কুটি দিছোঁ, কিবা দিছোঁ, আল দিছোঁ, বাল দিছোঁ, লেবেল মাৰি ফুৰে। এতিয়াতো গেলা বিহু ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈও গেলা পইচা হ'ল, প্ৰথম কথা ক'বলৈ গ'লে। সেইদিনাখনি মই এটা পোষ্ট দেখিছোঁ আমাৰ নাচনী বাইদেউ, মানে নাচনী মানে কি এতিয়া ৱৰ্ল্ড ৰেকৰ্ড হ'লাৰ বুলি ক'ব লাগিব প্ৰথম কথা ক'বলৈ গ'লে। সেইদিনাখনি এটা পোষ্ট দিছে হা ইনষ্টাগ্ৰামত, এনেকৈ তাৰপৰা ষ্টেডিয়ামৰ পৰা মাৰি পিনি পোষ্টটো এনেকৈ গেলা এইটোৱে গোটেইটো। হ্যাঁ তাৰপিছত কেলা তাত আকৌ গান লগাইছে হেৰি কিবা এ টি পল ৰোৱা না দুবাহুতে মধুৰ বেলা বুলি গান এটা আছে নহয়, সেইটো গান লগাইছে। হা মই বোলো কেলা ভনী ঘৰত বুটিকো আছে নাই তহঁতৰ? প্ৰথমতে কেলা তোৰ কাঠকুটলিত নোমখিনি চুচি ল ভাই, ঘামে কেলা ব্লাউজলৈকে ভিজাইছে তোৰ কেলা, সেইচিটা দুবাহু টিপল কোন ৰ'ব কেলা, এক ছেকেণ্ড ৰ'লেও কেলা হাপানি হৈ মৰিব সেইটো। তাত কেলা আকৌ এটা কমেণ্ট কৰি থৈছে জইন আম আদমি পাৰ্টি বোলে কেলা। মই বোলো হৈছে কি, মানে মানুহবোৰ কেলা ৱৰ্ল্ড ৰেকৰ্ডক লৈ পিনি কিবা পগলা হ'ল। সেইদিনাখনি মই আৰু এটা পোষ্ট পাইছোঁ 60,000 আই বোলে কেলা এবাৰ নাম লৈ বোলে দিহানাম লৈ বোলে ৱৰ্ল্ড ৰেকৰ্ড কৰিব বোলে। তাত আকৌ এটাই কি বুলি দিছে, আমিও বোলে এবাৰ বোলে 70,000 মদাহী একেলগে মদ পান কৰি কেলা ৱৰ্ল্ড ৰেকৰ্ড কৰিম বোলে। মই বোলো কেলা কোনখন দুনিয়াত থৈছা তোমালোকে মোক ভৌ। তো এইবোৰ কেলা পলিটিক্সৰ কথা বেছি নকওঁ, এইবোৰ পাপৰ কথা, প্ৰথম কথা ভাবিলে পাপ লাগিব। তো আমি অকণমান পলিটিক্সৰ পৰা ছেপাৰেটকৈ আহিছোঁ। তো মই আগতে পঢ়িছিলোঁ এম ভি স্কুলত, এম ভি মানে কিটো জানা নাই তোমালোকে? এম ভি স্কুল এল পি আৰু এম ই দুইটা লগতে একেলগে থাকে, সেইটো এম ভি বুলি কয়। হা এল পি আৰু এম ই দুইটা লগতে থাকে, সেইটো এম ভি বুলি কয়। তো এম ভি ফুল মিনিংটো হৈছে মজলীয়া বিদ্যালয়। মই বোলো কেলা কুমলীয়াখিনি ক'ত তাত, কুমলীয়াখিনিতো উল্লেখেই নহ'ল, এল পিখিনি উল্লেখেই নহ'ল কেলা। তো আমি তাৰপৰাই সমান অধিকাৰ নাপালোঁ প্ৰথম কথা ক'বলৈ গ'লে মানে। তো আৰু মোক মানুহে কিছুমানে কৈ থাকে দেই, তই মানে এই মোৰ ছেকেণ্ড ভিডিঅ'টো যেতিয়া পৰা ওলাইছে মদাহী আৰু ভাঙোৱা কাজিয়া, সেইটো যদি কোনোবাই নাই চোৱা গৈ পিনি ইউটিউবত চাই ল'ব। মানুহে সেইটো পৰা বেছিকৈ কৈছে, মানে লগৰ গালেও কয় তই কেলাটো কেলে ইমান বেছি গ, তই কেলাটো ইমান নকবি, অকণমান অভদ্ৰ বুজাই কেলাটো। আৰে ভাই যিটো আছে আমাৰ সেইটোক লৈ আমি গৌৰৱ কেলে নকৰিম দে, কেলাটো প্ৰতিটো মতা মানুহে কেলা শৰীৰত ওলমি থকা এটা এটা পৰিচয় হয় ন, এটা সন্মান।
কাইলৈতো সেইটো নহ'লে কোনোবাই সন্মান দিব, কোনেও নিদিয়ে। প্ৰথম কথা ক'বলৈ গ'লে কেলাটো আমাৰ পৰিচয় ভাই, সেইটো কাৰণে আজি আমি কেলা চাইনাক পাছ পেলাবলৈ সক্ষম হ'লোঁ। তো যিটো আমি আছে সেইটোক লৈ আমি গৌৰৱ কৰিম, প্ৰথম কথা ক'বলৈ গ'লে। হা তো কেলা তো ছোৱালীবোৰ এই কেলাটোক লৈ পিনি বেছি প্ৰব্লেম হয়, এই যিকোনো কথাৰে কেলা বুলি কৈ দিলে, ও কেলা কেলা বুলি কৈছে, ও মাই গড, অভদ্ৰ ল'ৰা। হা তো সেইদিনাখনি মই কেলা হেঙেনো পেলাই আছোঁ, এজনীয়ে কৈছে বোলে চি বোলে, মই বোলো হ'ল কি তোৰ, তাই কৈছে বোলে মোৰ বোলে হেঙিটোলৈ বিৰাট ঘিণ লাগে জানা। মই বোলো কেলা নেখাবি তই, তোক কোনোবাই খাবলৈ ফোর্স কৰিছে নেকি, ঘিণ লাগে, তই নেখালে হ'ল ন। ছোৱালী এই যোনটো মানে পাবত গজা প্ৰকৃতিটো, সেইটো মই বেয়া পাওঁ বহুত, সেইটো কাৰণে মোৰ ৰিচেণ্টলি বেকআপো হৈ গ'ল, পাৰ্টি পাবা। মোৰ মানে গাৰ্লফ্ৰেণ্ডজনী কেনেকুৱা আছিলে, ৰাতি ধুনীয়াকৈ ভাত পানী খাওঁ, ভাত পানী খাই পিনি এছ এম এছ কৰি পিনি 10-11টামান বজাত মই বোলো শুই থকা যাম, চুনা মৰা গুড নাইট মৰা কিবা কিবি কৈ খুৱাই মই লাহেকৈ থৈ দিওঁ। হা তাৰপিছত কেলা শুওঁ, ৰাতি কেলা 2টা বজাত আকৌ ফোন কৰে, মই বোলো কেলা ইমান ৰাতি কোনোবা মৰিলে নেকি, কেলা লাহেকৈ ফোনটো ৰিচিভ কৰোঁ, মই বোলো হেল্ল' জান কি কৰি আছা, মই বোলো কেলা ৰাতি 2টা বজাত মানুহে কি কৰে, শুই আছোঁ ক, তাই কৈছে বোলে কাৰ লগত বোলে, মই বোলো কেলা তোৰ বাপেৰৰ লগত মৰতি কেলা, মোক কেলা এতিয়া বাঁহ চুঙাত বগৰী খুন্দা মুড নাই কেলা, প্ৰথম কথা ক'ব লাগিলে ফোন ৰাখ। তাই কৈছে বোলে জান কেনেকুৱা আকৌ বোলে, এইটো বোলে একদম আনৰোমেণ্টিক মানুহ বোলে, তোমাৰ লগত কথাই নাপাতোঁ বোলে, যোৱা বোলে বাই বোলে। সেইটো সেইটো টাইমত যোনটো ছিটুৱেশ্যন ক্ৰিয়েট হয় না, প্ৰথম কথাটো কেলা 2টা বজাত 100 কেলা 30 টকা কেলা খৰচ কৰি কোৱাটা এটা কিনি পিনি টোপনিটো আনোবেই কেলা যেন তেনে। সেইটো টাইমত কেলা ফোন কৰি টোপনিটো ভাঙিলে কাৰ খং নুঠিব। হে তাৰপিছত কেলা সেইটো যোনটো ছিটুৱেশ্যন বনে ন, মই তোমাৰ লগত কথাই নাপাতোঁ যোৱা, তাত যদি তুমি যদি কেনেবাকৈ যদি কৈ দিয়া যা নালাগে বাই শুই থাক, নেক্সট টাইম অকণো আশাই নকৰিবা যে তাইক কেলা তুমি পাবা আৰু এবাৰ গাৰ্লফ্ৰেণ্ডৰ ৰূপত। হে আৰু 2টামান কেলা খেপ সেইটো মোমেণ্টৰ কাৰণে ৰৈ থাকে, তুমি কেলা 2টা বজাত বেকআপ দিছা, 3টা বজাত কেলা ষ্টেটাছ দি দিব ৰিলেশ্যনশ্বিপ উইথ দেবেন্দ্ৰ বুলি কেলা, তুমি নেক্সট টাইম নোপোৱা কেলা ল। মই কেলা বহুত ভাবি চিন্তি চালোঁ, মই বোলো কেলা এই বেলেগৰ পৰা চিম্পথি ল'ব দিব নোৱাৰোঁ, আৰু কেলা তাতে মোৰ বদনাম গাই পিনি। মই বোলো চৰি জান কি পাপা, বেয়া নাপাবা, মোৰ বোলো টোপনিত থাকিলে মানে অকণমান গেলা হেৰি এইটো কি বুলি কয় খং উঠি থাকে জানাই, কি ক'ব লগা আছিলে কোৱা, বোলো কাৰ লগত শুইছা বোলো, মই বোলো কেলা মই অকলে শুই আছোঁ ক, তাই কৈছে বোলে মোৰ লগত নোহোৱা, মই বোলো এতিয়া ৰাতি 2টা বাজিছে মই কেনেকৈ যাওঁ, তাই কৈছে বোলে মই যাওঁ বোলে, মই বোলো কেনেকৈ, উৰি উৰি, মই বোলো কেলা পাপাকি পৰি, মই বোলো ঠিক আছে আহ আহ, তাই কৈছে বোলে গৈছোঁ বোলে, তাৰপিছত কেলা আকৌ আহিব নহয়, আহোঁতে আকৌ নৰ্মেলিও নাহে নহয়, পঞ্চিবনো উল্টি ফিৰো, মই বোলো কেলা কি আছিলে এইটো, তোমাৰ ওচৰলৈ গৈ আছোঁ মই বোলে জান বোলে উৰি উৰি বোলে। তো কেলা কি হ'ল পাছত, মই মানে ভাবিলোঁ মই বোলো নাই এই লগত মই সংসাৰ কৰিব নোৱাৰোঁ, মই লাহেকৈ বোলো যেন তেনে কাটি খুৱাই ভাল। তাৰপিছত মই তাইক মই বোলো জান তুমি ইমান ভাল ছোৱালী, তাতে ঘৰ কথা চব শুনা, অকণো নেপেলোৱা, মই বোলো কেলা ভদঙীয়া অদহে বদহে য'তে ত'তে ঘূৰি ফুৰোঁ, মোৰ লগত বোলো তুমি থাকিব নোৱাৰা, তুমি বোলো এটা কাম কৰা, তোমাৰ মায়ে বোলো তোমালৈ ল'ৰা এটা চাইছিলে নহয়, সি কিবা চৰকাৰী চাকৰি কৰে বুলি কৈছিলা, তাই কৈছে বোলে অঁ বোলে সেই ফৰ্থ গ্ৰেডত কৰে বোলে, মই বোলো আৰু শৰ্মা ছিৰিজ, তুমি কেলা তালৈকে গুচি যোৱা বোলো, তালৈকে বিয়া হৈ যোৱা বোলো, এই তাতে তোমাৰ মায়ে চাইছে যদি বোলো ভালেই হ'ব বোলো, তাই কৈছে বোলে সি বোলে বহুত ভাল বোলে জানা, মই বোলো কেলা তই কেনেকৈ জানিলি বহুত ভাল, সি কৈছে তাই কৈছে বোলে মই বোলে লগ কৰিছিলোঁ বোলে, মই বোলো কেতিয়া, এই কালি যে বোলে হেৰি তোমাৰ বোলে এছ এম এছ বোলে 3 ঘণ্টামান বোলে মোক বোলে ৰিপ্লাই দিব পৰা নাছিলোঁ যে বোলে, তেতিয়াই বোলে লগ কৰিলোঁ বোলে, মই বোলো হয় নেকি ক'ত, তাই কৈছে আমাৰ তাই সি আমাৰ ইয়ালৈ আহিছিলে, আমাৰ ইয়াতে হোটেলৰ ৰুম লৈ আছিলে, তাতে মই বোলো লগ কৰিলোঁ, মই বোলো ঠিকে আছোঁ দে, হেপী থাক।